নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এছপায়াৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত মিডিয়েভেল ইণ্ডিয়ান হিষ্ট্ৰীৰ 30টা ইম্পৰ্টেণ্ট কুৱেশ্যনছৰ ওপৰত আলোচনা কৰিম এইটো পাৰ্ট 3 ভিডিঅ' হ'ব মই অলৰেডি পাৰ্ট 2 লৈকে ভিডিঅ' দুটা আগবঢ়াইছোঁ যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত যাওক তাত ভিডিঅ'ৰ প্লেলিষ্ট পাব আপোনালোকে তাত গৈ ভিডিঅ'সমূহ চাই ল'ব পাৰিব নতুবা স্ক্ৰীনৰ সোঁফালে থকা এই বাটনটো ক্লিক কৰি আপোনালোকে ইণ্ডিয়ান হিষ্ট্ৰী ভিডিঅ'সমূহ চাই ল'ব পাৰিব আৰু যিসকল বন্ধু বান্ধৱীয়ে অসম পুলিচৰ সাব ইন্সপেক্টৰৰ বাবে প্ৰিপাৰেচন চলাই আছে তেওঁলোকৰ সুবিধা হোৱাকৈ আসাম ৰিলেটেড আসাম জিকে আসাম হিষ্ট্ৰী আসাম জিঅ'গ্ৰাফী প্ৰায় 100ৰো অধিক কুৱেশ্যনছ সামৰি ভিডিঅ' বনাই তাৰ প্লেলিষ্ট ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে ডেছক্ৰিপশ্যনত যাওক তাত সমূহ ভিডিঅ'ৰ পাই যাব এই ভিডিঅ'সমূহ চাওক মই আশা কৰোঁ এই ভিডিঅ'সমূহৰ পৰা আপোনালোকৰ সাব ইন্সপেক্টৰৰ ৰিটেন এক্সামৰ বাবে যথেষ্ট সহায় হ'ব আৰু যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে অনুৰোধ জনাওঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকে নিয়মীয়াকৈ পাই থাকে চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' Our first question number 61. The first known ruler to introduce canal irrigation in India was. আমি part 2 লৈকে 60টা question discuss কৰিছোঁ okay ইণ্ডিয়াত ফাৰ্ষ্ট canal irrigation introduce কৰা ৰজাজনৰ নাম কি আছিল the first known ruler to introduce canal irrigation in India চাৰিটা অপচন দিয়া আছে আপোনালোকে অপচনসমূহ চাই যাব আৰু ইয়াৰে শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব অপচন বি ফিৰোজ তুগলক okay ফিৰোজ শাহ তুগলকে ইণ্ডিয়াত ফাৰ্ষ্ট canal irrigation systemটো introduce কৰিছিল to support the newly founded city of Hisan-e-Firoza in 1355 1355 চনত যিখন নতুনকে সিটি ফাউন্ড কৰা হৈছিল আৰু হেখনক সাপোৰ্ট কৰিবলৈ to support the newly founded city of Hisan-e-Firoza in 1355 Firuz Tughluq constructed a double system of canals from Jamuna river to Sutlej river okay option B is the correct answer next is question number 62 two major crops introduced in India during the Mughal periods were Mughal period introduced हुआ दुटा main শস্যৰ নাম কি আছিল two major crops introduced in India during the Mughal period আৰু ইয়াৰে চাৰিটা অপচন দিয়া আছে শুদ্ধটো হ'ব অপচন সি tobacco and maize tobacco আমি জানো tobacco মানে কি আৰু tobacco and maize are the two major crops that were introduced in India during the reign of Mughal period okay Mughal সাম্ৰাজ্যৰ সময়ত এটা শস্য ইন্ট্ৰোডিউস হৈছিল বিশেষকৈ next is question number 63 The medieval Indian Muslim poet, historian and musician who called himself a parrot of India was medieval India এজন বিখ্যাত মুসলিম poet, historian আৰু musician যিজনে নিজকে a parrot of India বুলি কয় তেওঁৰ নাম কি আছিল তেওঁ কোন হয় চাৰিটা অপচন দিয়া আছে ইয়াৰে শুদ্ধটো হ'ব Amir Khusrau option D is the correct answer Amir Khusrau was called himself a parrot of India who was a Indian Muslim poet, historian and musician option D is the correct answer Next is question number 64. The Mughal Empire reached its maximum territorial extent during the reign of Mughal সাম্ৰাজ্যই কাৰ শাসনৰ দিনত ইয়াৰ maximum territorial extent কৰিবলৈ সক্ষম হৈছিল কাৰ ৰাজত্বৰ দিনত চাৰিটা অপচন দিয়া আছে ইয়াৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব Aurangzeb During the reign of Aurangzeb the Mughal Empire reached its maximum territorial extent Aurangzeb ruled from 1658 to 1707 and expanded the empire to its greatest extent আৰু যিজন ঔৰংগজেব আছিল ঔৰংগজেবে ভাৰতত 1658 চনৰ পৰা 1707 চনলৈকে মানে মৃত্যুলৈকে শাসন কৰিছিল আৰু তেওঁৰ দিনতে যি মোগল এম্পায়াৰ আছিল এই মোগল এম্পায়াৰ ৰিচ ইটস ম্যাক্সিমাম টেৰিটৰিয়েল এক্সটেন্ট অপচন সি ইজ দা কাৰেক্ট আনসাৰ ঔৰংগজেব Next is question number 65. The second founder of Maratha Kingdom was Maratha Kingdom or second founder জনৰ নাম কি আছিল okay first founder হোৱা নাই second founder জন হৈছে second founder জনৰ নাম কি আছিল চাৰিটা অপচন দিয়া আছে ইয়াৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব অপচন বি okay Peshwa Balaji Vishwanath was the second founder of Maratha Kingdom যদি first founder হোৱা কোন তে হ'ব first founder হলে Chhatrapati Shivaji হ'ব and second founder হলে Balaji Vishwanath okay যদি first founder হলে তেতিয়া হ'ব Shivaji Chhatrapati Shivaji option B is the correct answer Peshwa Balaji Vishwanath next is question number 66 the Nawab of Awadh who permanently transferred his capital from Faizabad to Lucknow was যিজন আৱধৰ নবাব আছিল যিজনে পাৰ্মানেন্টলি তেওঁৰ ৰাজধানী ক্যাপিটেল ফেজাবাদৰ পৰা লক্ষ্ণৌলৈ ট্ৰান্সফাৰ কৰাই দিছিল পাৰ্মানেন্টলি ট্ৰান্সফাৰ কৰিছিল সেইজনৰ নাম কি কোন আছিল সেইজনৰ নাম কি চাৰিটা অপচন দিয়া আছে ইয়াৰ শুদ্ধটো হ'ব আসাফুদ্দৌলা অপচন সি ইজ দা কাৰেক্ট আনসাৰ আসাফুদ্দৌলা was the Nawab of Awadh who permanently transferred his capital from Faizabad to Lucknow okay Asaf Ud
Asafuddaulah আৰু এই the fourth Nawab of Awadh যিজন মানে Asafuddaulah হিজন হল the fourth Nawab of Awadh আৱধৰ 4 নম্বৰজন নবাব হয় Nawab Asafuddaulah shifted his capital of Awadh from Faizabad to Lucknow in 1775 যদি সোধে যে Asafuddaulah তেওঁৰ যে ক্যাপিটেল আছিল সেই ক্যাপিটেল ফাইজাবাদৰ পৰা লক্ষ্ণৌলৈ কেতিয়া ট্ৰান্সপোৰ্ট কৰাইছিল ওকে কেতিয়া ট্ৰান্সপোৰ্ট কৰাইছিল যদি সোধে তেতিয়া হ'ব 1775 1775 চনত তেওঁ এটো ট্ৰান্সপোৰ্ট কৰাইছিল from ফাইজাবাদ টু লক্ষ্ণৌ আৰু যদি সোধে Asafuddaulah কিমান নম্বৰ নবাব আছিল তেওঁ হ'ব the fourth Nawab of Awadh আৱধৰ 4 নম্বৰজন নবাব আছিল ওকে ইয়াৰ শুদ্ধটো হ'ব Asafuddaulah option C is the correct answer. Next is question number 67. The Sultanate of Delhi reached the height of its power during the reign of Delhi ji সাম্ৰাজ্য আছিল Delhi Sultan এই Delhi Sultan সাম্ৰাজ্যয়ে কেতিয়া তেওঁলোকৰ ক্ষমতা উচ্চতম শৃংগ মানে কাৰ ৰাজত্বৰ দিনত উচ্চতম শৃংগ দখল কৰিবলৈ সক্ষম হৈছিল কাৰ ৰাজত্বৰ দিনত মানে হাইয়েষ্ট পাৱাৰত যাবলৈ সক্ষম হৈছিল চাৰিটা অপচন দিয়া আছে ইয়াৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব অপচন বি Alauddin Khalji ওকে Alauddin Khaljiৰ দিনত যে দিল্লী সুলতান আছিল দিল্লী সুলতানেট সেই সময়ত এই দিল্লী সুলতানেট reached its highest of power আৰু সেই সময়তে যিজন Alauddin Khaljiৰ সময়ত আৰু লগত কি কাম হৈছিল আৰু তেওঁলোকৰ ৰিলেটেড যিখিনি আছে ওকে পদ্মাৱতী লগত ৰিলেটেড Alauddin Khaljiৰ পদ্মিনী আৰু ৰতন সিংহৰ লগত যিখিনি ৰিলেটেড কথা আছে সেইখিনি আপোনালোকে ভালদৰে চাই যাব ওকে চিত্তৰ সেইখিনি অলপ ইম্পৰ্টেন্ট হয় Alauddin Khaljiৰ লগত যেহেতু আৰু Alauddin Khaljiৰ যিজন কমান্ডাৰ আছিল লগতে লাগি থাকে মালিক কাফুৰ তেওঁৰ বিষয়ে অকমান চাব ইম্পৰ্টেন্ট হ'ব Okay, next is question number 68. The Brahmin minister of Sambhaji, son and successor of Shivaji, upon whom he invested the title of Pinnacle of Poets was the Brahmin minister of Sambhaji. যিজন Brahmin minister আছিল Sambhaji তেওঁ পদ upon whom যাৰ ওপৰত নেকি এটা টাইটেল আছিল Pinnacle of Poets বুলি ওকে সেইজনৰ নাম কোন আছিল whom he invested the title Pinnacle of Poet okay Brahmin minister Sambhajiয়ে এটা টাইটেল Pinnacle of Poets বুলি এটা টাইটেল প্ৰদান কৰিছিল কাৰ ওপৰত প্ৰদান কৰিছিল সুধিছে চাৰিটা অপচন দিয়া আছে শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব Kavi Kalashৰ ওপৰত Brahmin minister Sambhajiয়ে যিজন শিৱাজীৰ পুত্ৰ আছিল তেওঁ এটা টাইটেল প্ৰদান কৰিছিল Pinnacle of Poets বুলি Pinnacle মানে হল মানে গুণাগুণ Pinnacle মানে উচ্চতম শৃংগ একেবাৰে মানে কবিসকলৰ একেবাৰে উচ্চতম বুলি যাক কোৱা হয় এইটো টাইটেল প্ৰদান কৰিছিল Pinnacle of Poets বুলি এটো তেওঁ কাৰ ওপৰত প্ৰদান কৰিছিল সুধিছে ইয়াত এৰো শুদ্ধটো হ'ব Kavi Kalashৰ ওপৰত Pinnacle of Poets নামৰ এই টাইটেলটো ইনভেষ্ট কৰিছিল কোনে Sambhaji আৰু Sambhaji কোন আছিল Sambhaji আছিল son and successor of Shivaji ছত্ৰপতি শিৱাজীৰ পুত্ৰ আছিল আৰু লগতে সাকসেসৰ হয় উত্তৰাধিকাৰী ওকে অপচন এ ইজ দা কারেক্ট আনসার নেক্সট আছে কোয়েশ্চন নাম্বার 69 the voluminous compositions attributed to Guru Gobind Singh the last Sikh Guru are collectively known as যিখন গুৰু গোবিন্দ সিংৰ মানে বৈশিষ্ট্য বা গুণাগুণ সম্পন্ন যিখন voluminous composition আছিল পুথি লিখা হৈছিল যিখন attributed to Guru Gobind Singh সেইখনক সেইবোৰক একেলগে কি বুলি কোৱা হয় ওকে সেইবোৰক একেলগে কি বুলি কোৱা হয় সেইকলক কোৱা হয় Bichitra Natak option C is the correct answer Bichitra Natak বুলি কোৱা হয় যিবোৰ voluminous composition আছিল যাক যোনটো মানে যাৰ গুণাগুণৰ বিষয়ে কোৱা হৈছিল হেজন হ'ল গুৰু গোবিন্দ সিং আৰু গুৰু গোবিন্দ সিং কোন আছিল হেজন হ'ল শিখসকলৰ একেবাৰে শেষৰজন গুৰু the last Sikh Guru তেওঁৰ নাম হ'ল গুৰু গোবিন্দ সিং আৰু এই গুৰু গোবিন্দ সিংৰ গুণাগুণ বৰ্ণনা কৰি বা বৈশিষ্ট্য গুণ বৰ্ণনা কৰি এখন ভলিউমিনাছলি কেইবাখনো মানে পুথি লিখা হৈছিল এই ভলিউমিনাছ কম্পোজিশনছ বুক একেলগে কি বুলি কোৱা হয় কালেক্টিভলি কোৱা হয় Bichitra Natak option C is the correct answer এটো ইম্পৰ্টেন্ট হ'ব যে
বিচিত্ৰ নাটক যিখন কালেক্টিভলি কোৱা হয় এইটো কাৰ ওপৰত এট্ৰিবিউটেড হয় কাৰ লাইফৰ ওপৰত এখন লিখা পুথি এই পুথিসমূহ কাৰ লাইফৰ ওপৰত লিখা তেতিয়া হ'ব যে গুৰু গোবিন্দ সিং আৰু শিখসকলৰ লাষ্ট গুৰুজনৰ নাম কি আছিলে সেইজন নাম হ'ল গুৰু গোবিন্দ সিং ওকে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট আহিছোঁ আৰু যি এখন বিচিত্ৰ নাটক আছিলে এন অটোবায়োগ্ৰাফি জেনেৰেলি এট্ৰিবিউটেড টু গুৰু গোবিন্দ সিং মানে বিচিত্ৰ নাটক এখন ক'বলৈ গ'লে অটোবায়োগ্ৰাফি হয় হুইচ ৱাজ জেনেৰেলি এট্ৰিবিউটেড টু গুৰু গোবিন্দ সিং নেক্সট আছে কুৱেশ্যন নম্বৰ 70 সুন্দৰ বিলাস ইজ দ্য ৱৰ্ক অফ এ ফেমাছ ভক্তি চেইণ্ট অ'কে সুন্দৰ বিলাস এখন ফেমাছ এটা কৰ্ম হয় এটা ফেমাছ পুথি হয় এখন ফেমাছ কাৰ্য হয় কাৰ কোনজন ভক্তি সাধুৰ বা কোনজন ভক্তি সন্তৰ সেইটো এটা গুৰুত্বপূৰ্ণ কৰ্ম হয় বুলি সুধিছে কাৰ কৰ্মৰ আজি চাৰিটা অপশ্যন দিয়া আছে ৰামানন্দ গুৰু নানক দাদু এণ্ড তুকাৰাম চাৰিটা অপশ্যনৰ শুদ্ধটো হ'ব দাদু অ'কে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ দাদু ৱাজ এ দাদু ইউজ এ লটছ অফ পাৰ্চিয়ান পাঞ্জাবী সিন্ধি এণ্ড গুজৰাটী ৱৰ্ডছ ইন হিজ ৰাইটিং প্ৰায় ৰাইটিংবোৰত তেওঁ পাৰ্চিয়ান পাঞ্জাবী সিন্ধি গুজৰাটী আদি ৱৰ্ডছসমূহ ব্যৱহাৰ কৰে এণ্ড হি ৱাজ ৱেল ভাৰ্ছড উইথ পাৰ্চিয়ান এণ্ড হিজ মোষ্ট ফেমাছ ৱৰ্ক ইজ সুন্দৰ বিলাস যিখন ইয়াত উল্লেখ কৰা আছে সুন্দৰ বিলাস এখন ফেমাছ মোষ্ট ফেমাছ অ'কে ফেমাছেই নহয় মোষ্ট ফেমাছ ৱৰ্ক হয় অ'কে দাদুৰ এখন মোষ্ট ফেমাছ ৱৰ্ক হয় আৰু তেওঁ প্ৰায় যিবোৰ লিখা মেলা কৰে সেই লিখা মেলাবোৰত প্ৰায় পাৰ্চিয়ান পাঞ্জাবী সিন্ধি আৰু গুজৰাটী আদি ৱৰ্ডবোৰ প্ৰায় ব্যৱহাৰ কৰে অ'কে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি দাদু তেওঁ সুন্দৰ বিলাস নামৰ এখন মোষ্ট ইম্পৰ্টেণ্ট যিখন পুথি আছিলে সেইখন লিখিছিলে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 71 ৰাণা কুম্ভা built the famous Tower of Victory or কীৰ্তিস্তম্ভ at Chittor in commemoration of his victory against ৰাণা কুম্ভই যিটো ফেমাছ টাৱাৰ অফ ভিক্টৰী বা যাক কীৰ্তিস্তম্ভ বুলি কোৱা হয় যিটো চিত্তৰত নিৰ্মাণ কৰাইছিলে ইন কমেমৰেশ্যন অফ হিজ ভিক্টৰী কাৰ স্মৃতিত বা কাৰ এগেইনষ্টত হোৱা বিজয়ৰ স্মৃতিত সেইটো নিৰ্মাণ কৰাইছিলে চাৰিটা অপশ্যন দিয়া আছে উত্তৰটো কি হ'ব শুদ্ধটো হ'ব মালৱা অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ অ'কে মালৱা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মালৱা বিজয় স্তম্ভ যিটো আছে নেকি চিত্তৰ ফৰ্টত আছে বিজয় স্তম্ভ লোকেটেড উইদিন চিত্তৰ ফৰ্ট ইন চিত্তৰগড় ৰাজস্থানৰ চিত্তৰগড় নামৰ এটুকু ঠাইত এই চিত্তৰ ফৰ্ট আছে য'ত বিজয় স্তম্ভখন আছে আৰু ৰাণা কুম্ভ ৱাজ এ মেৱাৰ কিং তেওঁ এজন মেয়ৰৰ ৰজা আছিলে হি বিল্ট দ্য বিজয় স্তম্ভ ইন 1448 1448 চনত অ'কে ৰাণা কুম্ভই এই টাৱাৰ অফ ভিক্টৰী বা কীৰ্তিস্তম্ভটো নিৰ্মাণ কৰিছিলে টু কমেমৰেট হিজ ভিক্টৰী এগেইনষ্ট মালৱা অ'কে অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ এগেইনষ্ট মালৱা আৰু ইয়াতে আৰু এটা প্ৰশ্ন হৈ যায় যে টাৱাৰ অফ ভিক্টৰী বা কীৰ্তিস্তম্ভ টাৱাৰ অফ ভিক্টৰী আন এটা নাম কি সুধি দিব পাৰে সেইটো হ'ব কীৰ্তিস্তম্ভ বা কীৰ্তিস্তম্ভৰ আন এটা নাম কি সুধিলে টাৱাৰ অফ ভিক্টৰী আৰু এই টাৱাৰ অফ ভিক্টৰী বা কীৰ্তিস্তম্ভটো কোনে নিৰ্মাণ কৰাইছিলে সেইটো হ'লে তেতিয়া হ'ব ৰাণা কুম্ভ আৰু ৰাণা কুম্ভই এই টাৱাৰ অফ ভিক্টৰী ক'ত নিৰ্মাণ কৰিছিলে এইটো হ'ব যে উইদিন চিত্তৰ ফৰ্ট ইন চিত্তৰগড় ৰাজস্থান ইণ্ডিয়া অ'কে আৰু কাৰ এগেইনষ্টত হোৱা যুদ্ধৰ বিজয়ৰ স্মৃতিত এইটো নিৰ্মাণ কৰা হৈছিলে তেতিয়া হ'ব যে in the commemoration of his victory against Malwa. Okay, option B is the correct answer. Next is question number 72. In medieval India, the state derived the highest income from medieval India. যিবোৰ ষ্টেট আছিলে সেই ষ্টেটবোৰে তেওঁলোকৰ হায়েষ্ট ইনকম ক'ৰ পৰা অৰ্জন কৰিছিলে চাৰিটা অপশ্যন দিয়া আছে উত্তৰটো হ'ব লেণ্ড ৰেভিনিউ আৰু মিডাভেল ইণ্ডিয়াৰ যিখিনি ৰজা আছিলে সেই ৰজাসকলেও তেওঁলোকৰ আৰ্নিংছটো মেইন চ'ৰ্চটো আছিলে সেই চ'ৰ্চটো ডাইৰেক্ট ফ্ৰম অলছ' লেণ্ড ৰেভিনিউ আৰু ইয়াৰ যিখিনি মিডাভেল ইণ্ডিয়াৰ যিখিনি ষ্টেট আছিলে সেই ষ্টেটসমূহৰ আটাইতকৈ যিটো হায়েষ্ট ইনকম আছিলে সেই ইনকম that was also derived from land revenue. Option B is the correct answer. Okay, land revenue it খুব ইম্পৰ্টেণ্ট হয় প্ৰশ্নটো land revenue বস্তুটোৱে খুব ইম্পৰ্টেণ্ট সেই সময়ত মিডাভেল ইণ্ডিয়াত অ'কে কিংসকলৰ আৰ্নিংছটো তাৰ পৰাই হৈছিলে আৰু ষ্টেটসমূহৰ যিবোৰ হায়েষ্ট ইনকম হৈছিলে সেইবোৰো এই land revenue পৰাই ডাইৰেক্ট হোৱা অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট আছে কুৱেশ্যন নম্বৰ 73 দ্য চুলতান অফ দ্য চুলতানেট অফ দিল্লী হু ট্ৰেন্সফাৰ্ড হিজ কেপিটেল ফ্ৰম দিল্লী টু আগ্ৰা ৱাজ দিল্লী যি চুলতানসকলৰ
কোনজন সুলতানে তেওঁ যেটো ক্যাপিটেল আছিল ক্যাপিটেলটো দিল্লীৰ পৰা আগ্ৰালৈ ট্ৰান্সফাৰ কৰাইছিল এই যিজনে ট্ৰান্সফাৰ কৰাইছিল তেওঁৰ নামটো কি খুদিছে ইয়াত চাৰিটা অপচন দিয়া আছে ইয়াৰ শুদ্ধটো হ'ব সিকান্দাৰ লোডি অপচন সি ইজ দা কাৰেক্ট আনসাৰ সিকান্দাৰ লোডি কিমান চনত যদি তেওঁ ট্ৰান্সফাৰ কৰাইছিল হদা তেতিয়া হ'ব যে 1506 এডিত ওকে ইন 1506 এডি the Sultanate of Delhi, which was Sikandar Lodi. Sikandar Lodi transferred his capital from Delhi to Agra. Okay, আৰু যদি হুদে Sikandar Lodi মানে দিল্লীৰ পৰা আগ্ৰালৈ ট্ৰান্সফাৰ কৰোৱা ক্যাপিটেল ট্ৰান্সফাৰ কৰাৰ ৰজাজনৰ নাম কি তেতিয়া হ'ব যে Sikandar Lodi আৰু কেতিয়া ট্ৰান্সফাৰ কৰিছিল হদিলা তেতিয়া হ'ব 1506 এডিত ওকে 1506 এডিত তেওঁ ট্ৰান্সফাৰ কৰিছিল from Delhi to Agra. Next is question number 74. Sufism, the liberal and mystic movement of Islam, reached India in the dash century. Sufism, the Sufi movement boli koha Sufism. Okay, Sufism, the liberal and mystic movement, যেটো কোৱা হয় উদাৰ আৰু অতীন্দ্ৰিয় movement of Islam. Sufism to হ'ল অতীন্দ্ৰিয় আৰু উদাৰ movement of Islam, যেটো ইণ্ডিয়াত reached India in the dash century. ইণ্ডিয়াত কিমান শতিকাৰ পৰা প্ৰায় এটো আৰম্ভ হৈছিল ইয়াৰ চাৰিটা অপচন দিয়া আছে শুদ্ধটো হ'ব অপচন এ from 11th century. Reached India in the 11th century. Sufism ইণ্ডিয়াত প্ৰায় 11th century পৰা আৰম্ভ হৈছিল between 11th to 12th century ইনে অপচনত যদি দিয়া আপোনালোক তেতিয়া 11th century হ'ব হবে অপচন এ ইজ দা কাৰেক্ট আনসাৰ ওকে বিখ্যাত সুফি সেইন্ট জন কোন আছিল এটো চাব এপাক Next is question number 75. The Sufi saint contemporary of Prithviraj Chauhan was Sufi Khonto ba Sufi Sadhu Mahapurush jijon Prithviraj Chauhanor contemporary সমসাময়িক আছিল তেওঁৰ নাম কি তেওঁ কোন হয় চাৰিটা অপচন দিয়া আছে ইয়াৰে শুদ্ধটো হ'ব অপচন এ ওকে খ্বাজা মঈনুদ্দিন চিস্তি ওকে খ্বাজা মঈনুদ্দিন চিস্তি was the Sufi saint who was a contemporary of Prithviraj Chauhan. Okay, Prithviraj Chauhan কোন আছিল এটো এপাক চাব ইম্পৰ্টেন্ট হয় আৰু সুফিজিম আৰু সুফি সেইন্ট এই সকলৰ বিষয়ে এপাক ভালদৰে চাব নেক্সট আইছো question number 76 different Sufi schools or orders in India were known as ভাৰতত যিখিনি different Sufi schools বা orders আছে কে হম কি নামেৰে জনা যায় সুফি স্কুলস বুৰক ডিফাৰেন্ট সুফি স্কুলস বুৰক কি নামেৰে জনা যায় চাৰিটা অপচন দিয়া আছে এটো কোৱা হয় সিলসিলা অপচন সি ইজ দা কাৰেক্ট আনসাৰ সিলসিলা ইজ এন আৰবিক ওয়ার্ড এটো এটা আৰবিক শব্দ হয় হুইচ মিন্স চেইন লিংক অর কানেকশন ওকে তাক যিবোৰ সুফি স্কুলস আছিল বা অৰ্ডাৰস আছিল সেই সময়ত ইণ্ডিয়াৰ যিখিনি সুফি স্কুল আছিল এবক কোৱা হয় সিলসিলা আৰু সিলসিলাটো এটা আৰবিক ওয়ার্ড হয় যাৰ মানে লিটারারি মিনিং টু হল চেইন বা লিংক আপ হৈ থকা অর কানেকশন ওকে অপশন সি ইজ দা কারেক্ট আনসার নেক্সট আছে কোয়েশ্চন নাম্বার 77 শংকৰদেৱ was a great ভক্তি saint of শংকৰদেৱ এজন বিখ্যাত ভক্তি সাধু আছিল ভক্তি মহাপুৰুষ আছিল ভক্তি ধৰ্ম প্ৰচাৰ কৰা মহাপুৰুষ আছিল তেওঁ কোৰ আছিল হৰিছে এটো আমাৰ অসমৰ যিখিনি আছে সবে জানিবই শংকৰদেৱৰ বিষয়ে জানেই সকলোৱে ইয়াৰ শুদ্ধটো হ'ব অপচন ডি আসাম ওকে শংকৰদেৱ was from belongs to Assam তেওঁ অসমৰ পৰা বিলং কৰে আৰু তেওঁ এজন গ্ৰেট ভক্তি সেইন্ট আছিল যেনে নেকি নৱ বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিল ওকে নেক্সট আছে কোয়েশ্চন নাম্বার 78 কবিৰ was contemporary of কবিৰ কাৰ contemporary আছিল কাৰ সমসাময়িক আছিল চাৰিটা অপচন দিয়া আছে ইয়াৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব গুৰু নানক আৰু সুলতান সিকান্দাৰ লোডি দুইজনৰে সমসাময়িক আছিল অপচন সি কি আছে both a and b above ওকে অপচন সি দিয়া আছে যে both a and b above a and b এত হ'ব গুৰু নানক আৰু সুলতান সিকান্দাৰ লোডি গুৰু নানক আৰু সিকান্দাৰ লোডিৰ কন্টেম্পৰেৰী আছিল কবিদাস ওকে কবিদাস কোন হয় যদি খুদে কবিদাস was an Indian mystic poet and saint এজন ভাৰতীয় অতীন্দ্ৰিয় কবি আৰু সাধু আছিল কবিদাস ওকে আৰু তেওঁ কন্টেম্পৰেৰী কাৰ আছিল খুদিলে হ'ব গুৰু নানক আৰু সিকান্দাৰ লোডিৰ কন্টেম্পৰেৰী আছিল নেক্সট আছে কোয়েশ্চন নাম্বার 79 the Pandharpur movement is associated with the Bhakti movement of
যি পান্ধাৰপুৰ মুভমেণ্ট আছিলে এটো কোনটো কাৰ ভক্তি মুভমেণ্টৰ লগত জড়িত কোৰ ভক্তি মুভমেণ্টৰ লগত জড়িত ওকে পান্ধাৰপুৰ মুভমেণ্ট ইয়াৰ চাৰিটা অপচন দিয়া আছে আসাম মহাৰাষ্ট্ৰ বেংগল বহুত এএনসি আৰু ইয়াৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব মহাৰাষ্ট্ৰ এটা ইম্পৰ্টেন্ট হয় যদি নৱ বৈষ্ণৱ মুভমেণ্ট দিলেহেঁতেন তেতিয়াতো অসমৰ লগত ৰিলেটেড হ'লহেঁতেন তো চাব বিশেষকৈ ওকে পান্ধাৰপুৰ মুভমেণ্ট ইজ এছ'চিয়েটেড উইথ দ্য ভক্তি মুভমেণ্ট অফ মহাৰাষ্ট্ৰ ওকে শুদ্ধটো হ'ব মহাৰাষ্ট্ৰ অপচন বি ইজ দ্য কাৰেক্ট এনচাৰ ওকে আৰু যদি সোধে দ্য পান্ধাৰপুৰ মুভমেণ্ট ক'ত ষ্টাৰ্ট হৈছিলে এটো কিহৰ লগত এছ'চিয়েটেড তেতিয়া হ'ব ভক্তি মুভমেণ্টৰ লগত এছ'চিয়েটেড আৰু এটো মহাৰাষ্ট্ৰত ষ্টাৰ্ট হৈছে ওকে পান্ধাৰপুৰ মুভমেণ্ট ইজ এছ'চিয়েটেড উইথ দ্য ভক্তি মুভমেণ্ট অফ মহাৰাষ্ট্ৰ নেক্সট আছো কুৱেশ্যন নম্বৰ 80 দ্য মোষ্ট ইম্পৰ্টেণ্ট চেইণ্ট অফ দ্য ভক্তি মুভমেণ্ট ইন Maharashtra who was born at Satara and is said to have died in Punjab was the most important saint of Bhakti movement or as an most important অতি গুৰুত্বপূৰ্ণ সাধু আছিল সাধু বা সন্ত মহাপুৰুষ আছিল ইন মহাৰাষ্ট্ৰ আৰু যিজন জন্ম হৈছিল সাতাৰাত আৰু কোৱা হয় তেওঁৰ মৃত্যু হৈছিল পঞ্জাবত আৰু সেইজনৰ নাম কি আছিল ওকে ডিটেইলছ গেট এক্সপ্লেইন দি কথাটো অকমানি সুধিছে ইয়াৰে শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব ৰামাদেৱা বা ৰামদেৱ বুলি লিখা থাকিব পাৰে চমুকে RAMDEV দি লিখা থাকিব পাৰে প্ৰায় নটো ৰামাদেৱা বুলি লিখা থাকিব পাৰে to confuse নহব ব্যক্তি এজনে ওকে এইজনে হল ৰামদেৱাই হল বা ৰামদেৱই হল the most important saint of Bhakti movement in Maharashtra who was born at Satara and is said to have died in Punjab okay option B is the correct answer ৰামদেৱ হল জন বিখ্যাত গুৰুত্বপূৰ্ণ most important সাধু ভক্তি মুভমেণ্টৰ মহাৰাষ্ট্ৰৰ ভক্তি মুভমেণ্টৰ এজন most important সাধু হয় যিজন সতাৰাত জন্মগ্ৰহণ কৰি পঞ্জাবত মৃত্যু কৰিছিল তেওঁৰ নামে হ'ল ৰামদেৱ okay next is question number 81 Harihara and Bukka the founders of the empire of Vijayanagar named their dynasty as Harihara আৰু Bukka যিজন বিজয়নগৰ এম্পায়াৰ ফাউণ্ডাৰ আছিল বিজয়নগৰ সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিল নেমড देयर ডাইনেষ্টি এছ তেওঁলোকৰ ডাইনেষ্টিটো কি নাম দিছিল তেওঁলোকৰ ডাইনেষ্টিটো কি আছিল ইয়াৰ চাৰিটা অপচন দিয়া আছে শুদ্ধটো হ'ব সংগম ওকে সংগমা ডাইনেষ্টি ওকে হৰিহৰ এণ্ড বুক্কা যি বিজয়নগৰ এম্পায়াৰ ফাউণ্ডাৰ আছিল তেওঁলোকৰ ডাইনেষ্টিটোৰ নাম হ'ল সংগমা ডাইনেষ্টি ওকে বিজয়নগৰ এম্পায়াৰ ৱাজ এষ্টাব্লিছড ইন 1336 আৰু কোনে এষ্টাব্লিছ কৰিছিল তেতিয়া হ'ব বাই হৰিহৰা 1 এণ্ড হিজ ব্ৰাদাৰ বুক্কা ৰায়া 2 অফ সংগমা ডাইনেষ্টি আगर বিজয়নগৰ এম্পায়াৰ কেতিয়া এষ্টাব্লিছ হ'লে সুধিব যদি সোধে তেতিয়া হ'ব 1336 চনত ওকে 1336 ত বিজয়নগৰ এম্পায়াৰ ৱাজ এষ্টাব্লিছড আৰু যদি কোনে বাই হুম ইট ৱাজ এষ্টাব্লিছ সোধে তেতিয়া হ'ব যে হৰিহৰা 1 এণ্ড হিজ ব্ৰাদাৰ বুক্কা ৰায়া 2 আৰু দুজন আছিলে Sangam dynasty পৰা ওকে অপচন এ ইজ দা কারেক্ট আনসার হরিহরা এন্ড বুক্কা দুজনে সংগমা ডাইনেষ্টি হয় নেক্সট আছে কোয়েশ্চন নাম্বার 82 দা ফাউন্ডার অফ দা ব্রাহ্মণী কিংডম ওয়াজ ব্রাহ্মণী কিংডমৰ ফাউন্ডার কোন আছিল ব্রাহ্মণী সাম্ৰাজ্যৰ ফাউন্ডার কোন চাৰিটা অপচন দিয়া আছে শুদ্ধটো হ'ব অপচন এ আলাউদ্দিন হাসান ওকে আলাউদ্দিন হাসান ব্রাহ্মণ শাহ লং সম্পূৰ্ণ নামটো ইনে আলাউদ্দিন হাসান বুলি লিখা থাকিব পৰা হয়তো আলাউদ্দিন হাসান ব্রাহ্মণ শাহ ওয়াজ দা ফাউন্ডার অফ ব্রাহ্মণী কিংডম ওকে আৰু আলাউদ্দিন হাসানে ব্ৰাহ্মণী কিংডম কেতিয়া ফাউণ্ড কৰিছিল যদি সোধে তেতিয়া হ'ব যে 1347 এডি ওকে আলাউদ্দিন হাসান ফাউণ্ডেড ব্ৰাহ্মণী কিংডম ইন 1347 এডি 1347 এডিত তেওঁ আলাউদ্দিন হাসানে ব্ৰাহ্মণী কিংডম প্ৰতিষ্ঠা কৰিছিল ওকে অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট আছে কোয়েশ্চন নম্বৰ 83 দ্য সিটি অফ বিজয়নগৰ নাও known as Hampi was situated on the northern bank of the river যিখন বিজয়নগৰ সিটি আছিল the city of বিজয়নগৰ বৰ্তমান যাক হাম্পি বুলি জনা যায় now known as Hampi was situated on the northern bank of the river যিটো northern পাৰত আছে যিটো বিজয়নগৰ সিটিখন যিটো northern বেংকত আছে কোনখন নদী northern বেংকত আছে হেতু সুধিছে একচুয়ালি উত্তৰ পাৰত কোনখন নদী উত্তৰ পাৰত আছে চাৰিটা অপচনৰ শুদ্ধটো কি হ'ব ওকে শুদ্ধটো হ'ব তুঙ্গভদ্ৰা ৰিভাৰ অপচন বি ইজ দা কারেক্ট আনসার the city of Vijayanagara was situated on the northern bank of the river Tungabhadra option B is the correct answer Tungabhadra নদীৰ উত্তৰ পাৰত
এই বিজয়নগৰ চিটিখন আছে যিখনক বৰ্তমান হাম্পি নামেৰেও জনা যায় ওকে আৰু হাম্পি কেতিয়াৰ পৰা ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে ডিক্লেয়াৰ কৰা হৈছিল এটো চাব নেক্সট আছে কোৱেশ্চন নম্বৰ 84 the greatest ruler in the history of Vijayanagar was বিজয়নগৰ যি হিষ্ট্ৰী আছিল সেই বিজয়নগৰৰ সমগ্ৰ এম্পায়াৰটো গোটেই বিজয়নগৰ হিষ্ট্ৰী আটাইতকৈ গ্ৰেটেষ্ট শ্ৰেষ্ঠ ৰজাজনৰ নাম কি আছিল গ্ৰেটেষ্ট ৰুলাৰজনৰ নাম কি আছিল চাৰিটা অপচন দিয়া আছে শুদ্ধটো হ'ব কৃষ্ণদেৱ ৰায় অপচন সি ইজ দ্য কাৰেক্ট আনসাৰ কৃষ্ণদেৱ ৰায় was the greatest ruler in the history of Vijayanagar okay option C is the correct answer কৃষ্ণদেৱ ৰায় তো ইম্পৰ্টেন্ট পাৰ্সনালিটি হয় কৃষ্ণদেৱ ৰায় এই বিষয়ে ভালদৰে চাব নেক্সট আছে কোৱেশ্চন নম্বৰ 85 the Vijayanagar king who wrote a work Amukta on the lines of Kautilya's Arthashastra was the Vijayanagar Raja যিজনে who wrote a work Amukta যিজনে এটা পুথি লিখিছিল যিনে এখন কিতাপ লিখিছিল সেইখনৰ নাম হ'ল Amukta আৰু on the lines of Kautilya's Arthashastra Kautilyaৰ অৰ্থশাস্ত্ৰখনৰ লগত on the line of Kautilyaৰ অৰ্থশাস্ত্ৰ আৰু সেই যিজনে লেখা বিজয়নগৰৰ ৰজা কোনজনে এই লেখাটো লিখিছিল হেতু সুধিছে একচুয়ালি ইয়াৰ শুদ্ধটো কি হ'ব চাৰিটা অপচন দিয়া আছে ইয়াত শুদ্ধটো কি হ'ব ইম্পৰ্টেন্ট হয় শুদ্ধটো হ'ব একেজন ব্যক্তিয়ে কৃষ্ণদেৱ ৰায় ইয়াৰ আগৰজনৰ ব্যক্তিৰ নাম আমি পাই আহিছো একে কৃষ্ণদেৱ ৰায় আৰু কৃষ্ণদেৱ ৰায়ে এই Amukta নামৰ যিটো গ্ৰেট ৱৰ্ক আছিল সেইখন পুথিখন লিখিছিল আৰু হুইচ ওয়াজ অন দ্য লাইনস অফ Kautilya's অৰ্থশাস্ত্ৰ অপচন ডি ইজ দ্য কাৰেক্ট আনসাৰ লগতে আগতে হৈ যায় অৰ্থশাস্ত্ৰ কোনে লিখিছিল অৰ্থশাস্ত্ৰখন লিখিছিল কৌটিল্যই নেক্সট আহিছো কোৱেশ্চন নম্বৰ 86 the Astadhyagas at the court of Krishnadeva Raya were Krishnadeva Rayৰ ৰাজসভাত যাক অষ্টদিগ্গজ বুলি কোৱা হয় এই অষ্টদিগ্গজসকল কোন আছিল the Astadhyagas at the court of Krishnadeva Raya were চাৰিটা অপচন দিয়া আছে শুদ্ধটো হ'ব 8 great scholars of Telugu literature okay Telugu literature 8 জন গ্ৰেট পণ্ডিত গ্ৰেট স্কলাৰ হে সকলক একেলগে collectively কোৱা হয় the Astadhyagas okay in the court of the Emperor Krishnadeva Raya who ruled in Vijayanagara Empire from 1509 until his death in 1529 আৰু কৃষ্ণদেৱ ৰায়ে যি বিজয়নগৰ এম্পায়াৰত শাসন কৰিছিল কেতিয়াৰ পৰা কেতিয়ালৈ শাসন কৰিছিল যদি এটো ফুটে তেতিয়া হ'ব যে 1509 ৰ পৰা তেওঁৰ মৃত্যুলৈকে অৰ্থাৎ 1529 লৈকে অৰ্থাৎ 1529 ত কৃষ্ণদেৱ ৰায়ৰ মৃত্যু হৈছিল তেতিয়ালৈকে তেওঁ এই শাসন চলাইছিল আৰু এই শাসনৰ সময়তে তেওঁ যি অষ্টদিগ্গজ আছিল সেই অষ্টদিগ্গজসকলক কালেক্টিভলি কোৱা হয় মানে অষ্টদিগ্গজ বুলি আৰু সেই 8 জন কোন আছিল যদি ফুটায় তেতিয়া হ'ব যে 8 গ্ৰেট স্কলাৰছ অফ Telugu literature 8 জন বিখ্যাত পণ্ডিত আছিল অপচন সি ইজ দা কাৰেক্ট আনসাৰ নেক্সট আছে কোৱেশ্চন নম্বৰ 87 Babur's autobiography called Tughluq-e-Babri or Baburnama which is reckoned among the most enthralling and romantic works in the literature of all times is written in সমগ্ৰ ক'বলৈ গ'লে বাবৰৰ অটোবায়োগ্ৰাফিখন যিখন বাবৰনামা বা Tughluq-e-Babri এখন কি ভাষা লিখা আছিল ওকে Babur's autobiography which was known as Tughluq-e-Babri or Baburnama এই বাবৰনামাখন which is reckoned among যিখনক মানে কোৱা হয় যিখনক গণ্য কৰা হয় the most enthralling and romantic works in the literature of all times গোটেই লিটাৰেচাৰ সমূহৰ আটাইতকৈ মন্ত্ৰমুগ্ধ আৰু ৰোমান্টিক ৱৰ্ক বুলি কোৱা হয় সেই যিখন পুথি আছিল সেই অটোবায়োগ্ৰাফিখন কি ভাষা লিখা আছিল চাৰিটা অপচনৰ শুদ্ধটো হ'ব তুৰ্কী ল্যাঙ্গুৱেজ ওকে Babur's autobiography বাবৰৰ যিখন অটোবায়োগ্ৰাফি আছিল আত্মজীৱনী Tughluq-e-Babri বা বাবৰনামা এই বাবৰনামাখন লিখা আছিল তুৰ্কী ল্যাঙ্গুৱেজত অপচন সি ইজ দা কাৰেক্ট আনসাৰ আৰু বাবৰ লগতে আৰু এজন মোগল এম্পায়াৰে তেওঁ নিজৰ অটোবায়োগ্ৰাফি লিখিছিল হেজনৰ নাম কি আৰু হেজনৰ পুথিখনৰ নাম কি অটোবায়োগ্ৰাফিখনৰ নাম কি হেতু আপোনালোকে কমেন্ট কৰি কমেন্ট বক্সত জনাব
ওকে বাবৰে লিখাখন হ'ল টুজুকি বাবৰি বা বাবৰনামা আৰু এখন আছে সেইজন কোনে লিখিছিলে আৰু সেইখনৰ নাম কি অটোবায়োগ্ৰাফিখন যিখন নিজে লিখিছিলে এম্পায়াৰ হয় ৰুলাৰ হয় তেওঁৰ নাম কি আৰু পুথিখনক কি নামেৰে জনা যায় অটোবায়োগ্ৰাফিখনৰ নাম কি সেইটো কমেন্ট বক্সত কমেন্ট কৰি জনাব Next is question number 88. Humayun lost the Mughal Empire to Sher Shah Suri finally in the Battle of Humayune. তেওঁৰ Mughal সাম্ৰাজ্য Sher Shah Suri হাতত finally lost হৈছিলে হেৰুৱাই পেলাইছিলে Humayun lost the Mughal Empire to Sher Shah Suri finally in the Battle of finally কোনখন যুদ্ধত Humayune তেওঁৰ Mughal সাম্ৰাজ্য Sher Shah Suri হাতত মানে হাৰি গৈছিলে পৰাজিত হৈছিল চাৰিটা অপচন দিয়া আছে শুদ্ধটো কি হ'ব ইন দা ব্যাটল অফ কানুজ অপচন ডি ইজ দা কাৰেক্ট আনসাৰ আৰু ব্যাটল অফ কানুজ কেতিয়া সংঘটিত হৈছিল যদি খুদে তেতিয়া হ'ব 1540 চনত ইন 1540 দা ব্যাটল অফ কানুজ ওয়াজ ফট বিটুইন Humayun and Sher Shah Suri অপচন ডি ইজ দা কাৰেক্ট আনসাৰ Next is question number 89. The longest road built by Sher Shah known as Sarak-e-Azam currently known as Grand Trunk Road or Sher Shah Suri Road run from the Indus in the northwest to okay samuge kobole kole Gyan Trunk jitu road ase he road to kor pora kole connect hoise etu northwest or pora Indus from Indus in the northwest or Indus or pora kole connect hoise hodise the longest road built by Sher Shah jitu aru ehi road to শুনে Sher Shah Suri নিৰ্মাণ কৰাইছিল আৰু সেই ৰোডটো কোৱা হয় সেই ৰাস্তাটো কোৱা হয় Sarak-e-Azam বুলি কোৱা হয় কাৰেন্টলি বৰ্তমান হেতু গ্ৰেণ্ড ট্ৰাংক ৰোড বা Sher Shah Suri ৰোড বুলি জনা যায় আৰু এই ৰোডটো ইন্দাস নৰ্থ ৱেষ্টৰ ইন্দাসৰ পৰা ইকুলে ৰানিং কৰিছে কোড কানেক্ট হৈছে আৰু কৰিছে চাৰিটা অপচনৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব অপচন ডি সোনাৰগাঁও okay it was run from the Indus in the northwest to Sonargaon okay the longest road Grand Trunk Road which was built by Sher Shah Suri also known as Sarak-e-Azam or Sher Shah Suri Road was run from the Indus in the northwest to Sonargaon option D is the correct answer next is question number 90 and the last question of the video Hemu whom Akbar defeated in the second battle of Panipat 1556 was Hemu যাক আকবৰে পানিপথৰ দ্বিতীয় যুদ্ধত পৰাজিত কৰিছিল who was defeated in the second battle of Panipat in 1556 was তেওঁ কোন আছিল চাৰিটা অপচন দিয়া আছে শুদ্ধটো হ'ব অপচন বি মিনিষ্টাৰ অফ মোহাম্মদ আদিল শাহ ওকে হেমু কোন আছিল হেমু আছিল মিনিষ্টাৰ অফ মোহাম্মদ আদিল শাহৰ এজন মিনিষ্টাৰ আছিল হেমু আৰু তেওঁকে পানিপথৰ দ্বিতীয় যুদ্ধত আকবৰে ডিফিট কৰিছিল আৰু পানিপথৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল যদি খুদে হেতু চাব আৰু পানিপথৰ দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল যদি খুদে তেতিয়া হ'ব 1556 ত আৰু পানিপথৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল আৰু কাৰ মাজত হৈছিল হেতু ভালদৰে চাই যাব ওকে আৰু আজিলৈ ভিডিওটো ইমানতে সামৰিছো আমি পৰৱৰ্তী পৰ্যায়ত ইয়াৰ পিছৰ পাৰফৰ্ম দিবলৈ চেষ্টা কৰিম যদি আপোনালোকে ভিডিওটো চাই ভাল পাইছে বা উপকৃত হৈছে বুলি ভাবিছে তেনহলে ভিডিওটো লাইক কৰি দিব আৰু বন্ধু-বান্ধৱীৰ মাজত ভিডিওটো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিওটো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ